মুম্বাইত বিহু পাতিলে অসমীয়াই সাতখন আঠখন অসমীয়াৰ গা অসম এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হ'ল বিহু। মুম্বাইত ৰঙালীৰ আনন্দ, শুনা গ'ল ঢোল পেপাৰ গুমগুমনে, আপোন ঘৰখনৰ পৰা দূৰত থাকিও মুম্বাইত এইসকল অসমীয়াই পালন কৰিলে বিহু। অসম এছ'চিয়েশ্যনৰ উদ্যোগত প্ৰতি বছৰৰ দৰে এই বেলু উদযাপন কৰা হ'ল বহাগ বিহু। আজি অসমীয়া কমিউনিটি ইন মুম্বাই একগোট হৈছে টু চেলিব্ৰেট দ্য ৰঙালী উৎসৱ, খুব ভাল লাগিছে। বিহুটো আমাৰ জাতীয় উৎসৱ, সেইকাৰণে আমি বিহুটোত বহুত উৎসাহেৰে আমি সকলোৱে মিলি পেলাই বিহু উদযাপন কৰোঁ। মৰমৰ জন্মভূমিৰ পৰা বাহিৰত আছোঁ আমি, ইয়াত বম্বেত দুবছৰ পাছত হৈও আমি সকলোৱে একেলগ হৈ আকৌ ৰঙালী ৰঙত বিলীন হৈছোঁ আৰু উলহ মালহেৰে আমি বহুত প্ৰগ্ৰেমৰ সৈতে আজি আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আমি নিউজ 18 চেনেলক আমি ধন্যবাদ জনাইছোঁ। নিউ মুম্বাইত উদযাপিত এই ৰঙালীৰ অনুষ্ঠানত উপস্থিত থাকি আনন্দিত হৈ পৰে মুম্বাই নিবাসী অসমীয়াসকল। হেঁপাহৰ ৰঙালীত আপোনজনৰ সৈতে এইদৰে মুম্বাই নিবাসী প্ৰতিজন অসমীয়া একলগ হৈ পালন কৰিলে বিহু। বিহু হুঁচৰিৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচীৰে জীপাল হৈ পৰিল মুম্বাই। কেমেৰা পাৰ্চন সৰোজ জালানৰ সৈতে সৰ্বেশ পা, নিউজ 18 নেটৱৰ্ক। আৰু ইয়াৰে সৈতে প্ৰাইম টাইম 18ৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।